অমিত অনিল চন্দ্ৰ খাহ বিজেপিৰ এগৰাকী শক্তিশালী নেতা আৰু শেহতীয়া নৰেন্দ্ৰ মোদী চৰকাৰৰ গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে আৰু নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ এন ডি এ চৰকাৰৰ তৃতীয় কাৰ্যকালৰ আজি শপতগ্ৰহণ অনুষ্ঠানত শপত লোৱা দেখা গ'ল অমিত অনিল চন্দ্ৰ শ্বাহক আৰু অমিত অনিল চন্দ্ৰ শ্বাহ তেওঁ চাৰিবাৰকৈ গুজৰাটৰ এম এল এ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পূৰ্বে আৰু একেৰাহে দ্বিতীয়টো কাৰ্যকালৰ বাবে এয়া সাংসদ নিৰ্বাচিত হৈছে আৰু গুজৰাটৰ গৃহ ৰাজ্যমন্ত্ৰী হিচাপে তেওঁ পূৰ্বে কাৰ্যনিৰ্বাহ কৰিছিল আৰু দ্বিতীয়টো কাৰ্যকালত নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন এন ডি এ চৰকাৰৰ দ্বিতীয়টো কাৰ্যকালত গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল প্ৰশ্ন সেইটোৱেই যে তৃতীয়টো কাৰ্যকালত একেটাই পদবী লাভ কৰিব নেকি গুজৰাটৰ পৰা অহা দেশৰ অন্যতম এগৰাকী প্ৰভাৱশালী নেতা অমিত খোৱাহে ইয়াৰ পূৰ্বে গৃহ ৰাজ্যমন্ত্ৰী হিচাপে গুজৰাটত কাৰ্যনিৰ্বাহ কৰিছিল আৰু ভাৰতৰ গৃহমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল কিন্তু দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ ঊনৈছলৈ আমি যদি দেখা পাওঁ দুহেজাৰ চৈধ্য চনত বিজেপিৰ চৰকাৰৰ গৃহমন্ত্ৰীৰ দায়িত্ব লাভ কৰিছিলে ৰাজনাথ সিঙে আৰু ঊনৈছৰ লোকসভা নিৰ্বাচনত পিছত গঠন হোৱা চৰকাৰত তেওঁক গৃহমন্ত্ৰীৰ দায়িত্বৰ পৰা আঁতৰাই প্ৰতিৰক্ষা মন্ত্ৰীৰ দায়িত্ব ন্যস্ত কৰা হৈছিল কিন্তু এই মুহূৰ্তত কৈছে ৰাজনৈতিক বিশ্লেষকসকলে যে অমিত শ্বাহৰ গৃহমন্ত্ৰীত্বৰ যি পদবী এ সলনি হোৱাৰ সম্ভাবনা নাই কাৰণ অমিত শ্বাহৰ বাহিৰে আন কোনোবা নেতাই এই দায়িত্ব সম্ভালবল এই মুহূৰ্তত স্পষ্ট হিচাপে সন্মুখত নাই সেইবাবে নৰেন্দ্ৰ মোদী নেতৃত্বৰ এই এন ডি এ সরকার এন ডি এ চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ মন্ত্রী হিচাপে শপথ গ্ৰহণ কৰা অমিত অনিল চন্দ্ৰ চোৱা পুনৰবাৰ দেশৰ গৃহমন্ত্রী হোৱাটো এক প্ৰকাৰ নিশ্চিত হচ্ছে